নমস্কাৰ AXIA IAS একাডেমীলৈ স্বাগতম জনাইছো আজি আমি লৈ আহিছো এডিটোৰিয়েল এনালাইসিস 8 জুনৰ এডিটোৰিয়েল এনালাইসিসবোৰে আমাক সিভিল সাৰ্ভিস এক্সামিনেশনৰ প্ৰিলিমছ মেইনছ আৰু ইন্টাৰভিউত ডাইৰেক্টলি আৰু ইনডাইৰেক্টলি সহায় কৰে আমি অনলাইন যোগে এটা ব্ৰিফ এনালাইসিসে লৈ আহো আপোনালোকে যদি ডিটেইলছত জানিব বিচাৰে তেন্তে আমাৰ ক্লাছৰুমত জয়েন কৰিব কিয়নো বৰ্তমান আমাৰ APSC আৰু UPSC ফাউন্ডেশনাল বেটছৰ এডমিশন ওপেন হৈ আছে য'ত আপোনালোকে পাব ইন্টিগ্ৰেটেড এপ্ৰোচত প্ৰিলিমছ মেইনছ আৰু ইন্টাৰভিউ প্ৰিপাৰেচন এক্সপাৰ্ট ফেকাল্টি গাইডেন্স সম্পূৰ্ণ সিলেবাস কভাৰ কৰা হয় 24/7 লাইব্ৰেৰী ফেচিলিটি আৰু উইকলি মক টেষ্ট কণ্ডাক্ট কৰা হয় গতিকে পলম নকৰি যোগাযোগ কৰিব আমাৰ এই স্ক্ৰিনত ডিসপ্লে কৰা ফোন নম্বৰটোত আজি আমাৰ প্ৰথম আৰ্টিকেলটো হৈছে ইণ্ডিয়া ইউৰোপিয়ান ইউনিয়ন টাই হেজ এ পাক ফিলিং ইয়াতে অথৰ গৰাকী আৰ্টিকেলটোত ইণ্ডিয়া আৰু ইউৰোপিয়ান ইউনিয়নে কি ধৰণে তেওঁলোকে জয়েন্ট ষ্টেটমেন্টত জম্মু আৰু কাশ্মীৰক ইউক্ৰেইনৰ আৰু ৰাছিয়াৰ যুদ্ধৰ মাজত তুলনা কৰিলে সেই কথাষাৰক ক্ৰিটিসাইজ কৰিছে প্ৰত্যেকটো আৰ্টিকেলৰ পাছতে আমাক কি টাৰ্মছ আৰু তাৰ এক্সপ্লেনেশ্যন দি থোৱা থাকে কিন্তু সময়ৰ অভাৱৰ বলত আমি প্ৰত্যেকটো কৈ নাযাওঁ যেটো খুব ইম্পৰ্টেন্ট হেতুহে কৈ যাওঁ বিশেষকৈ এই আৰ্টিকেলটোত আৰ্গু কৰিছে অথৰ গৰাকীয়ে যে ৰিসেন্ট যি জয়েন্ট ষ্টেটমেন্ট কৰিছে ইউৰোপিয়ান ইউনিয়ন আৰু পাকিস্তান ইনসেনসিটিভ হয় ইণ্ডিয়াৰ কনচাৰ্ণত ইউৰোপিয়ান ইউনিয়নৰ যি ফৰেন পলিচি চিফ হয় তেওঁলোকৰ কাজাক আল্লাছে ভিজিট কৰিছিল পাকিস্তান আৰু ইস্যু কৰিলে জয়েন্ট ষ্টেটমেন্ট তাৰ লগত পাকিস্তানী ফৰেন মিনিষ্টাৰ ইশাক দাৰৰ লগত ষ্টেটমেন্টত মেনশন আছে যে বোথ জম্মু এণ্ড কাশ্মীৰ আৰু ইউক্ৰেইন ৱাৰ একেলগে তেওঁলোকে কি কৈছে পিসফুল ৰিজলিউশন ডায়লগৰ দ্বাৰা কৰিবৰ কাৰণে কৈছে অথৰগৰাকীয়ে বিলিভ কৰে যে এইটো মিষ্টেক হয় কাৰণ জম্মু এণ্ড কাশ্মীৰ ইণ্টাৰনেল মেটাৰ হয় ইণ্ডিয়াৰ ইউক্ৰেইন হৈছে ইণ্টাৰনেশ্যনেল কনফ্লিক্ট গতিকে সেম কনটেক্সত যেতিয়া এপিয়াৰ কৰিছে পাকিস্তানৰ পজিশনটোক কাশ্মীৰক লৈ লেজিটিমেচি দিয়াৰ নিচিনা হৈছে বুলি অথৰগৰাকীয়ে কৈছে লগতে তেওঁ ইয়াতে আৰ্গু কৰিছে যে এক্সপেৰিয়েন্স যি ইউৰোপিয়ান ইউনিয়নৰ ডিপ্ল'মেটছ আছিল তেওঁলোকে ৰিকগনাইজ কৰিব লাগিছিল যে ইণ্ডিয়াৰ কাৰণে এইটো সেনচিটিভ ইস্যু হয় আৰু এভয়েড কৰিব লাগিছিল এনেকুৱা ধৰণৰ যি ৱৰ্ডিং তেওঁলোকে কৈছে বা ষ্টেটমেন্ট কৈছে গতিকে তেওঁ ক্ৰিটিসাইজ কৰিছে ইউৰোপিয়ান ইউনিয়নক কিহৰ কাৰণে একচেপ্ট যে লেংগুৱেজটো তেওঁলোকে কৰিছে পাকিস্তানৰ ভিউ পইণ্টৰ পৰা সেই কথাষাৰক লগতে তেওঁ এই কথাষাৰো মেনশন কৰিছে যে ইউৰোপিয়ান ইউনিয়নো কি হৈছে ইনকনসিস্টেন্ট হৈছে তেওঁলোকে ইয়াতে কেনেকুৱা ধৰণৰ টেৰৰিজমৰ কথা কয় কিন্তু ক্ৰছ বৰ্ডাৰ টেৰৰিজম যি অৰিজিনেট হয় পাকিস্তানৰ সেই কথাষাৰ তেওঁলোকে ইয়াতে মেনশন কৰা তেওঁলোকে ইউৰোপিয়ান ইউনিয়নে একনলেজ কৰা নাই বা মেনশন কৰা নাই গতিকে আৰ্টিকেলটো নোট কৰা দেখা গৈছে ইণ্ডিয়া আৰু ইউৰোপিয়ান ইউনিয়নৰ ৰিলেশ্যন ৰিসেন্টলি ইম্প্ৰুভ হৈছে ফ্ৰী ট্ৰেড এগ্ৰিমেণ্ট হৈছে ক্লোজাৰ কোঅপাৰেশ্যন হৈছে সিকিউৰিটি ডিপ্ল'মেচি ট্ৰেডত গতিকে এনেকুৱা ধৰণৰ যিটোৱে ইউৰোপিয়ান ইউনিয়নৰ একশ্যনটোৱে যে ডেমেজ কৰিব পাৰে প্ৰগ্ৰেছ ইন ফাৰ্ডাৰ সেইটো তেওঁলোকে এভয়েড কৰিব লাগিছিল বুলি অৰ্থগৰাকীয়ে কৈছে এতিয়া জুক্সটা পজিশন ইন ডিপ্ল'মেচি মানে কি ডেলিভাৰেট প্লেচিং অফ টু সেপাৰেট দুটা বেলেগ বেলেগ আনৰেগুলেটেড জিঅ'পলিটিকেল ইস্যু হয় সাইড বাই সাইড উইদিন এন অফিচিয়েল জইণ্ট কমিউনিক অৰ ষ্টেটমেণ্ট এই টেকনিকটো অফেন ইউজ কৰা যায় ইমপ্লাই কৰিবৰ কাৰণে থিমেটিক কানেকশ্যন অৰ ষ্ট্ৰাকচাৰেল ইকুইভেলেন্স বিটুইন টু ইস্যুজ এতিয়া ডি-হাইফেনেশ্যন মানে কি কনচিয়াছ ডিপ্ল'মেটিক ষ্ট্ৰেটেজি য'ত গ্ল'বেল পাৱাৰ এংগেজ হয় দুখন ট্ৰেডিশ্যনেল ট্ৰাইবেল নেশ্যনৰ লগত ইণ্ডিপেণ্ডেণ্টলি ইভালুৱেট কৰে প্ৰত্যেকখনৰ ৰিলেশ্যনশ্বিপটো নিজৰ মেৰিটৰ ওপৰত বা ষ্ট্ৰেংথৰ ওপৰত বেছ কৰি এতিয়া মই যিহেতু কোৰ থেচিছটো কৈছোৱে প্ৰব্লেম অফ ডিপ্ল'মেটিক ইকুইভেলেন্স বুলি ইয়াতে প্ৰথমতে কৈছে যে চেন্ট্ৰেল ইস্যু কিহৰ পৰা আহিছে এক্সটাৰ্নেল ডিপ্ল'মেটিক এণ্টিটিজ পৰা আহিছে য'ত নেকি পেৰেলেলি তেওঁলোকে ষ্ট্ৰাকচাৰেল পেৰেলেল ড্ৰ কৰিছে জিঅ'পলিটিকেল চিটুৱেশ্যন জম্মু কাশ্মীৰ আৰু কিহৰ লগত ইউক্ৰেইনৰ লগত কম্প্ৰমাইজ ফৰ্মুলেশ্যন এণ্ড ডিপ্ল'মেটিক অভাৰচাইট জইণ্ট ষ্টেটমেণ্ট ৰেয়াৰলি এক্সিডেণ্টেল হয় এক্সিডেণ্টেল কেতিয়াও হ'ব নোৱাৰে এইটো চইচ হ'ব লাগিব প্ৰডাক্ট অফ ৰিগৰাছ ৱৰ্ড বাই ৱৰ্ড নেগচিয়েশ্যন বাই প্ৰফেচনেল ডিপ্ল'মেটছ যেতিয়া এনেকুৱা ধৰণৰ এক্সটাৰ্নেল এণ্টিটি লাইক ইউৰোপিয়ান ইউনিয়নে এলাউ কৰে own briefing on Russia-Ukraine war to be breaked in the same short paragraph as an adversary briefing on Jammu Kashmir. এটা কি represent কৰে calculated compromise যে তেওঁলোকে compromise কৰিছে even if both side merely record কৰে তেওঁলোকৰ unilateral views allowing them to be intervene demonstrate severe disregard for India's long-standing geopolitical sensitivity.
Calculus of measured institutional response যেতিয়া মেজৰ পাৱাৰবিলাকে ফেচ কৰে আনএক্সপেক্টেড ডিপ্ল'মেটিক স্নাপছ তেওঁলোকৰ ফৰ্মেল ৰিয়েকশ্যন হেভিলি কিহৰ হ'ব লাগে ৱেট এগেইনষ্ট ব্ৰডাৰ ষ্ট্ৰেটেজিক অবজেক্টিভছ এতিয়া মেজাৰ্ড বইলাৰ প্লেট ৰেছপন্স ফ্ৰম এ নেশ্যনছ ফৰেন মিনিষ্ট্ৰী যেনেকৈ ইণ্ডিয়াৰ পৰা যিটো ষ্টেটমেণ্ট দিলে চাচ ৰিজেক্ট কৰিলে আনৱাৰেণ্টেড ৰেফাৰেঞ্চ উইদাউট নেমিং এক্সটাৰ্নেল ব্লক কিন্তু নেমিং নকৰিলে এক্সটাৰ্নেল এফেয়াৰ্ছ মিনিষ্টাৰে যে এইটো কাম ইউৰোপিয়ান ইউনিয়নে কৰিছে ফ্ৰিকুৱেণ্টলি পইণ্ট কি কৰে আণ্ডাৰলাইং ট্ৰেড অফ ইন দিছ কেছ ডিজায়াৰ টু প্ৰিজাৰ্ভ হাই লেভেল বাইলেটাৰেল অপটিক্স ছাষ্টেইন মেজৰ ট্ৰেড নেগোচিয়েশ্যন প্ৰটেক্ট আপকামিং সামিট লেভেল এংগেজমেণ্ট ইণ্ডিয়া কিহৰ ওপৰত গুৰুত্ব দিছে এতিয়া তেওঁলোকে আপকামিং ৰিলেশ্যনশ্বিপটো আৰু যে ভাল হৈ থাকক তাৰ ওপৰত বেছিকৈ গুৰুত্ব দিয়াৰ নিচিনা দেখিছে যেতিয়া পাব্লিকলি কণ্ডেম কৰা নাই বা কোৱা নাই যে ইউৰোপিয়ান ইউনিয়নে এইটো ইনচেনচিটিভ কথা কৈছে বুলি Resurgence of regional swing state leverage despite enduring severe internal political volatility or economic distress, nation এখনে যে position themselves as geopolitical intermediaries often manage কৰে retain কৰিবৰ কাৰণে diplomatic utility for global actors. এতিয়া conflict between trade আৰু geopolitical values. Western actors have frequently operate কৰে dual trackত one handত actively pursue কৰে deeper economic আৰু security ties যেনেকৈ ইউৰোপিয়ান ইউনিয়নে ইণ্ডিয়াৰ লগত কৰিছে rising global powers like India to counter structural challenge in Indo-Pacific other hand they remain susceptible to accommodating legacy regional narratives in South Asia to maintain strategic leverage across all capitals, leading to sudden contradiction. এইটো এতিয়া আমি contradiction দেখিলো যে পাকিস্তানৰ লগতো তেওঁলোকে এটা ভাল ৰিলেশ্যনশ্বিপ মেইনটেইন কৰিব বিচাৰিছে এটা কন্ট্ৰাডিকশ্যন তেওঁলোকৰ এইটো পজিশ্যন হয় হিষ্টৰিকেল ইভলিউশ্যন যদি আমি এই টপিকটো চাওঁ তেন্তে দেখিম এৰা অফ ইণ্টাৰনেশ্যনেলাইজেশ্যন 47 পৰা 1948 সেই সময়ত দেখিলো সাইন কৰিলে ইনষ্ট্ৰুমেণ্ট অফ এক্সেছন বাই জম্মু কাশ্মীৰ ইণ্ডিয়াই ৰেফাৰ কৰিলে ইছ্যুটো পাকিস্তানৰ যি ট্ৰাইবেল ইনকাৰশ্যন ক'লে ইউনাইটেড নেশ্যন চিকিউৰিটি কাউন্সিললৈ under chapter 6 of the United Nations Charter pilot of strict bilateralism decision turning point occurred signing of Shimla agreement 1972 Shimla agreement কোনে ইণ্ডো পাকিস্তানৰ যুদ্ধৰ পিছত সাইন কৰিলে both nation explicitly committed কৰিলে যে settling all differences কেহৰ দ্বাৰা bilateral negotiation আৰু peaceful meansৰ দ্বাৰা কৰিম বুলি আৰু rise of Indo European Union strategic ties আমি 90 পৰা 2000 লৈকে দেখিলো European Union consolidate কৰিলে powerful economic আৰু political bloc হিচাপে engagement with South Asia evolved initially European statements frequently lean towards lecturing developing nation on human rights regional dispute তেওঁলোকে এইবিলাক কথাৰ ওপৰত লেকচাৰ বেছিকৈ দিব ধৰিলে ইউৰোপিয়ান ষ্টেট বিলাকে with the launch of India European Strategic Partnership কিহতিয়া হল 2004 India rapid economic rise European capital began adopting a more dehyphenated approach prioritizing trade তাৰ পাছৰ পৰা কিন্তু ইণ্ডিয়াৰ যেতিয়া ইকনমিক গ্ৰোথ দেখিলে তেওঁলোকে এটা ভাল ৰিলেশ্যনশ্বিপ মেইনটেইন কৰিব বিচাৰিলে post 2019 structural shift হল abrogation of special status of Jammu Kashmir ইণ্ডিয়াত কৰা দেখা গল 2019 firmly signal কৰিলে global community that all administrative and political arrangement regarding Jammu and Kashmir strictly internal matters বুলি এতিয়া আমি যদি লজিক্যাল আৰু ফিলসফিক্যাল বেসটো যদি চাওঁ এই আৰ্টিকলটোৰ পৰা ৰিয়েলিষ্টিক ভাৰ্চেছ লিবাৰেল ইনষ্টিটিউশনেলিজম এতিয়া ৰিয়েলিজমত যদি চাওঁ ইণ্ডিয়াৰ এপ্ৰ'চটো ডিপলি কিহৰ লগত ৰিয়েলিষ্টিক ফ্ৰেমৱৰ্কৰ লগত জড়িত হয় প্ৰায়ৰিটাইজ কৰে ইণ্ডিয়াৰ নেশ্যনেল ছভাৰেণ্টি টেৰিটৰিয়েল ইণ্টিগ্ৰিটি হাৰ্ড চিকিউৰিটিক এই পাৰ্সপেক্টিভটোৰ পৰা যদি চাওঁ ইণ্টাৰনেল বৰ্ডাৰ আৰু ডমেষ্টিক পলিটিকেল ৰিষ্টাৰিংটো কি হয় sovereign domains হয় absolute sovereign domain হয় ইণ্ডিয়াৰ completely immune to peer review or external commentary by foreign powers ৰ পৰা লিবাৰেল ইনষ্টিটিউশনেলিজমৰ ফালৰ পৰা যদি চাওঁ মাল্টিলেটাৰেল বডিজ লাইক ইউৰোপিয়ান ইউনিয়নে অপাৰেট কৰে প্ৰাইমেৰিলি লিবাৰেল ইনষ্টিটিউশনেলিষ্ট ফিলচফিৰ ওপৰত বেছ কৰি তেওঁলোকে প্লেচ কৰে হেভি এমফেচিছ তেওঁলোকে কিহক গুৰুত্ব দিয়ে গ্লোবেল গভৰ্নেন্স ইউনিভাৰ্চেল এপ্লিকেশ্যন অফ UN চাৰ্টাৰ ইণ্টাৰনেশ্যনেল মেডিয়েশ্যন বিলিভ that regional stability everywhere legitimate subject
কিহৰ হয় ফৰ কালেক্টিভ ইণ্টাৰনেশ্যনেল ডিছকাশ্যনৰ আৰু ডিপ্ল'মেটিক কম্প্ৰমাইজ যিহেতু তেওঁলোকে ভালেকেইখন দেশ একলগ হৈ কি কৰে এনেকুৱা ধৰণৰ বডিজ বনাই গতিকে তেওঁলোকে বিশ্বাস কৰে যে যি গ্ল'বেল গভাৰ্নেন্স সেইটো ৰুলছ এণ্ড লৰ দ্বাৰা হ'ব লাগে ডিছকাশ্যনৰ দ্বাৰা হ'ব লাগে ইণ্টাৰনেল মেটাৰ্ছ বিলাকত ইমান গুৰুত্ব দিব নালাগে ফ্ৰেজিলিটি অফ দি হাইফেনেশ্যন লজিক পলিটিকেল ডাইমেনশ্যনত যদি আমি এই টপিকটো চাওঁ তেন্তে ডমেষ্টিকেলি ফৰেন ইণ্টাৰফাৰেঞ্চৰ বা আনৱাৰেণ্টেড কমেণ্টেৰী যদি জম্মু কাশ্মীৰত দিয়া হয় এইটোৱে কি কৰে এটা পাৱাৰফুল পলিটিকেল ইউনিটি এটা আনি দিয়ে ইণ্ডিয়াৰ ভিতৰত যিহেতু এইটো কি হয় টেৰিটৰিয়েল ইণ্টিগ্ৰিটিৰ কথা আহি যায় আৰু টেৰিটৰিয়েল ইণ্টিগ্ৰিটি সদায় নন নেগচিয়েবল ইছ্যু হয় পলিটিকেল স্পেকট্ৰামত ইণ্টাৰনেশ্যনেলি এইটোৱে টেষ্ট কৰে ইণ্ডিয়াৰ পলিটিকেল কেপিটেলটো ইণ্টাৰনেশ্যনেল ডাইমেনশ্যনত যদি চাওঁ এই স্নেৰিঅ'টোৱে ইলাষ্ট্ৰেট কৰে ফ্লুইড ট্ৰানজেকশ্যনেল নেচাৰ অফ মডাৰ্ণ মাল্টি এলাইনমেণ্ট তেওঁলোকে যে সুবিধা বিচাৰি কাম কৰে সেই কথাষাৰ ইণ্টাৰনেশ্যনেল ডাইমেনশ্যনত দেখা যায় ইণ্ডিয়া চলিডিফাইজ ইজ পজিশ্যন এজ এন ইনডিছপেঞ্চেবল চিকিউৰিটি পাৰ্টনাৰ ফৰ ৱেষ্ট ইণ্ডো পেচিফিকৰ কাৰণে ৱেষ্টাৰ্ণ এণ্টিছিয়ে occasionally cater কৰে alternative regional actors to preserve their own diplomatic leverage. Economic dimensionত economic interest serve কৰে both as shield হিচাপে আৰু source of restraint হিচাপে modern diplomacy. Indiaৰ massive consumer market যিহেতু হয় rising manufacturing capability আমি দেখিছো আৰু ongoing যি negotiation হৈ আছে comprehensive India European Free Trade Agreement immense leverage ইণ্ডিয়াকো দিয়ে legal dimensionত legal framework to absolute হয় আৰু ঠিক তেনেদৰে ethical dimensionত যদি চাওঁ ইনকনসিস্টেন্সি আছে ৱেষ্টাৰ্ণ ডিপ্ল'মেটসকলৰ ইউৰোপিয়ান ইনষ্টিটিউচনে ফ্ৰিকুৱেণ্টলি চেম্পিয়ন ৰুল বেছড ইণ্টাৰনেশ্যনেল অৰ্ডাৰৰ কথা কয় আৰু ষ্ট্ৰংলি কণ্ডেম কৰে গ্ল'বেল টেৰৰিজমৰ আৰু একেটা সময়তে যি পাকিস্তানৰ ছেফ হেভেন হিচাপে যে কি কৰে টেৰৰিষ্টক হাৰ্বাৰ কৰে সেই কথাষাৰ তেওঁলোকে কি নকৰিলে ক্ৰিটিচাইজ নকৰিলে ছ'চিয়েল ডাইমেনশ্যনত গ্ৰাউণ্ড লেভেলত কণ্টিনিউৱাছ ইণ্টাৰনেশ্যনেল কমেণ্টেৰী অন ৰিজনেল ডিছপিউটৰ কি থাকে চাইকলজিকেল কষ্ট এটা থাকে এতিয়া linkages দিয়া আছে NCERT UPSC syllabus way forwardত clearer diplomatic communication of red lines India articulate কৰি দিব লাগে wide but firm diplomacy specific formulation it considers unacceptable বুলি constructive engagement with European Union's normative agenda rather than treaties all rights related reference as hostile India selectively engage হ'ব লাগে European Union concerns showcasing diplomatic initiative firms but nuanced response to Pakistan's internationalization efforts leverage economic interdependence with European Union internal governance আৰু confidence building in Jammu and Kashmir এইকেইটা ইয়াৰ solution হয় আৰু PYQ দিয়া আছে এবাৰ আহিছো আমাৰ নেক্সট আৰ্টিকেলটো লৈ আমাৰ নেক্সট আৰ্টিকেলটো হৈছে ইণ্ডিয়াছ ট্ৰী হেল্থ ৰিভলিউচন ফ্ৰম স্কেয়াৰচিটি টু এক্সেছ টু এক্সিছ ইয়াতে 18গৰাকীয়ে নেশ্যনেল ফেমিলি হেল্থ ছাৰ্ভে যি ৰিপৰ্ট আহিছে তাৰ ওপৰত বেছ কৰি একচুৱেলি এই আৰ্টিকেলটো লিখিছে তেওঁ কৈছে যে কি ধৰণে ইঞ্চুৰেঞ্চৰ কভাৰেজ বাঢ়িছে আৰু ৰুৰেল এৰিয়াত আৰু আৰবানৰ মাজত যিকোনো ক্ষেত্ৰতে কি হৈছে মেডিকেল ফেচিলিটি হৈ গ'ল ইঞ্চুৰেঞ্চ ফেচিলিটি হৈ গ'ল বা ফুড ইনটেক এই বস্তুবিলাকৰ গেপ একেবাৰে কমি আহিছে আৰু কেলৰি ক্ষেত্ৰত ইভেন অবেচিটি হৈছে আৰু আৰবান এৰিয়াটো ৰুৰেল এৰিয়াটো আৰবানৰ যিটো লাইফষ্টাইল সেইটো এডপ্ট কৰিব ধৰিছে যাৰ ফলত যি নন কমিউনিকেবল ডিজিজ সেই নন কমিউনিকেবল ডিজিজৰ কি হৈছে ইনক্ৰিজ হৈছে লাহে লাহে গতিকে আগতে কি আছিল স্কেয়াৰচিটি আছিল ফুডৰ এটা সময়ত ইণ্ডিয়াৰ তাৰ পাছত লাহেকে নিউট্ৰিশ্যনৰ কথা লৈ আহিলে যে মানে প্ৰপাৰ নিউট্ৰিশ্যন নাপায় ঠিক তেনেদৰে এক্সেছলৈ গ'ল অবেচিটিৰ কথা লৈ গ'ল এই কথাষাৰকে 18গৰাকীয়ে মেনশ্যন কৰিছে এতিয়া নেশ্যনেল ফেমিলি হেল্থ ছাৰ্ভে লাৰ্জ স্কেল মাল্টি ৰাউণ্ড ছাৰ্ভে হয় ইয়াক কণ্ডাক্ট কৰা হয় ইয়াতে কি ডেফিনিট ডেমোগ্ৰাফিক আৰু হেল্থ কম্পাছ ফৰ দ্য নেশ্যন বুলিও ক'ব পাৰি হাই কোৱালিটি ডেটা থাকে ইনফাৰ্টিলিটিৰ ওপৰত থাকে ইনফেণ্ট চাইল্ড মৰ্টেলিটি ফেমিলি প্লেনিং মেটাৰনেল এণ্ড চাইল্ড হেল্থ এই সকলোবিলাকৰ ডেটা আমি নেশ্যনেল ফেমিলি হেল্থ ছাৰ্ভেত পাওঁ এতিয়া নিউট্ৰিশ্যনেল ট্ৰানজিশ্যন ষ্ট্ৰাকচাৰেল shift ডাইটাৰী পেটাৰ্ণ অফ ফিজিকেল এক্টিভিটি লেভেলছ একম্পেনিজ ইকনমিক গ্ৰোথ ইয়াৰ লগত আৰবানাইজেশ্যন গ্ল'বেলাইজেশ্যনৰ লগত কেনেকুৱা ধৰণে মানুহৰ ডাইটাৰী পেটাৰ্ণটো চেঞ্জ হয় সেই কথাষাৰো আহে এই ট্ৰানজিশ্যনটোৱে টিপিকেলি ইনভলভ হৈ আছে মুভিং এৱে ফ্ৰম ট্ৰেডিশ্যনেল ফাইবাৰ ৰিচ ডাইট বেছড on whole grain and fresh produce towards কি হলে এতিয়া highly processed diets rich in refined carbohydrates sugar etc double burden of malnutrition মানে হৈছে simultaneous coexistence of malnutrition wasting stunting deficient micronutrients along
অভাৰ নিউট্ৰিয়েণ্ট, অভাৰৱেট, অবেচিটি, মানে ইয়াতে দুইটা স্নেৰিঅ আমি দেখিম ইণ্ডিয়াত। শ্বিফ্ট ফ্ৰম এক্সক্লুশ্যন টু ট্ৰান্সফৰ্ম চেলেঞ্জেছ। আগতে ইণ্ডিয়াৰ প্ৰাইমেৰী হেল্থ চেলেঞ্জটো কি আছিল? এক্সক্লুশ্যন আছিল। লাৰ্জ ছেকশ্যন অফ পপুলেশ্যনৰ মেটাৰ্নেল ছাৰ্ভিচে পোৱা নাছিল, ফাইনেন্সিয়েল প্ৰটেকশ্যন নাছিল, বেছিক হেল্থ ইনফ্ৰাষ্ট্ৰাকচাৰ নাছিল। কিন্তু এতিয়া আমি দেখিছোঁ ছিগনিফিকেণ্ট ইম্প্ৰুভমেণ্ট ইঞ্চুৰেঞ্চত, ইনষ্টিটিউচনেল ডেলিভাৰী এতিয়া বহুত বেছি হ'ব ধৰিছে, হস্পিটেলতে ডেলিভাৰী হয় অলমষ্ট, উইমেন্স ফাইনেন্সিয়েল এক্সেছ হ'ব ধৰিছে। কিন্তু এই ছাকচেছটোৱে জেনেৰেট কৰিছে নতুন চেলেঞ্জ, লাইফষ্টাইল যি ডিজিজ হয়, বিশেষকৈ মেডিকেল অভাৰ ইউজ হৈছে, নন কমিউনিকেবল ডিজিজ বাঢ়িছে, ফাৰ্ষ্ট ইভলিউশ্যন ফাইনেন্সিয়েল ইনক্লুশ্যন আৰু ৰিস্ক প্ৰটেকশ্যন। হেল্থ ইঞ্চুৰেঞ্চ কভাৰটো কেনেকুৱা হৈছে? এক্সপাণ্ড হৈ গৈছে ৰেপিডলি, কেনেকুৱা ধৰণৰ স্কিমৰ দ্বাৰা? আয়ুষ্মান ভাৰত, প্ৰধানমন্ত্ৰী জন আৰোগ্য যোজনা, লগতে ষ্টেট হেল্থ ইঞ্চুৰেঞ্চ প্ৰগ্ৰেমৰ দ্বাৰা। স্পেচিয়েলি ৰুৰেল ইণ্ডিয়া হিষ্টৰিকেলি মষ্ট এক্সপ'জড আছিল কেটাষ্ট্ৰফিক হেল্থ এক্সপেণ্ডিচাৰ, কিন্তু বৰ্তমান ইয়াৰ overcome কৰা দেখা গৈছে। First is expansion of financial risk protection among large developing countries represent partial socialization of health risk. Second revolution women or empowerment hol access and agency দ্বাৰা women or bank account নিজে use কৰিব ধৰিলে, approximately এতিয়া 89% mobile phone use কৰিব ধৰিলে, hygiene menstrual products পোৱা হ'লে, তো improve কৰিলে last decade of women or condition to seemingly mandate কৰিলে indicator signify deeper structural change এটা হ'ল, increase কৰিলে women or bargaining power হাউচহোল্ডৰ ভিতৰত, ইনফ্লুৱেঞ্চ কৰিলে ফাৰ্টিলিটি ৰেট কমি আহিলে, হেল্থ চিকিং চইচেছ ইম্প্ৰুভ কৰিলে, ইনভেষ্টমেণ্ট ইন চিলড্ৰেনছ ৱেলবিং, ৰুৰেল আৰু আৰ্বান কনভাৰ্জেন্স ইন এক্সেছ এণ্ড ৰিস্ক। হিষ্টৰিকেলি ৰুৰেল উইমেন লেগ ফাৰ বিহাইণ্ড আৰ্বান উইমেন, কিন্তু এতিয়া আৰু এইটো কি হ'ব ধৰিছে? তেওঁলোকৰ ওচৰো এক্সেছ আহিব ধৰিলে। থাৰ্ড ৰিভলিউশ্যন আণ্ডাৰ নিউট্ৰিশ্যন টু অভাৰ নিউট্ৰিশ্যন এণ্ড নন কমিউনিকেবল ডিজিজ। আমি এইটো দেখিলো লাইফষ্টাইল, এতিয়া এক্সপৰ্ট অফ আৰ্বান লাইফষ্টাইল। এতিয়া আৰ্বানৰ লাইফষ্টাইলটো আমি ক'ত দেখো? ৰুৰেল এৰিয়াটো দেখিব ধৰিলো, যিহেতু চব বস্তু ছেম হ'ব ধৰিলে। মেটাৰ্নেল হেল্থ পেৰাডক্স, এক্সেছ আপ, অভাৰ মেডিকেলেশ্যন ৰাইজেছ, এতিয়া চি ছেকশ্যনৰ নিচিনা প্ৰব্লেমবিলাকো আহিব ধৰিছে ইয়াৰ ফলত। বিহেভিয়াৰেল পজিশ্যন ডিক্লাইন ইন টবেকো, কিন্তু এটা কথা ভাল হৈছে যে বিহেভিয়াৰবিলাক চেঞ্জ হ'ব ধৰিছে, টবেকোৰ ইউজেছ ডিক্লাইন হৈছে, এলকহল ইউজেছ ডিক্লাইন হৈছে, মেন আৰু উইমেন দুইটা ছেগমেণ্টতে। কোৰ্ট এছিছ ফৰ পাব্লিক পলিচি এতিয়া এক্সপেৰিয়েঞ্চ কৰিছে 3 অভাৰলেপিং হেল্থ ৰিভলিউশ্যন, ফাইটিং পভাৰ্টি, আণ্ডাৰ নিউট্ৰিশ্যন, প্ৰমোটিং ইনক্লুশ্যন এক্সেছ, নাও কনফ্ৰণ্টিং ডিজিজেছ, মেডিকেল অভাৰ ইউজ। এতিয়া আমি হিষ্টৰিকেলি যদি চাওঁ, কলনিয়েলৰ সময়ততো ব্ৰিটিছ ৰুলৰ সময়ত পাব্লিক হেল্থ চিষ্টেমটো ইমান বেছি ভাল নাছিল, আৰ্বান চেণ্ট্ৰিক আছিল। তেওঁলোকে ব্ৰিটিছৰ যিসকল এৰিয়া আছিল, সেই এৰিয়াবিলাকতে বিশেষকৈ আছিল। ইণ্ডিপেণ্ডেঞ্চৰ পিছত কিন্তু ইণ্ডিয়া এডপ্ট কৰিলে ৱেলফেয়াৰ ষ্টেট মডেল এটা। 50 পৰা 80 ভিতৰত ভাৰ্টিকেল প্ৰগ্ৰেছ হ'ল, বেছিক হেল্থ ইণ্ডিকেটৰ্ছ আহিব ধৰিলে, এমফেচিছ কৰিলে মেলেৰিয়া ইৰাডিকেশ্যন, টিভি ইৰাডিকেশ্যন, লেপ্ৰচি ইৰাডিকেশ্যনৰ নিচিনা, লগতে মেটাৰ্নেল চাইল্ড হেল্থত গুৰুত্ব দিব ধৰিলে, ইকনমিক ৰিফৰ্ম হ'ল, আৰু লগতে হেল্থ চিষ্টেমত লাহেকে আৰু কি হ'ব ধৰিলে? প্ৰেছাৰ আহিব ধৰিলে। আমি 2005ত নেশ্যনেল ফেমিলি হেল্থ ছাৰ্ভে 3 দেখিলো, তাৰপিছতে ডাবল বাৰ্ডেন, এইবিলাক বস্তু প্ৰব্লেমবিলাক দেখিব ধৰিলো। ফাইনেন্সিয়েল ইনক্লুশ্যন হ'ল আফটাৰ 2010ত, ডিজিটেল আইডেণ্টিটি আহিব ধৰিলে, জন ধন যোজনা, ডাইৰেক্ট বেনিফিট ট্ৰান্সফাৰৰ ফেচিলিটি পাব ধৰিলে। নেক্সট আয়ুষ্মান ভাৰত আহিলে 2018 চনৰ পৰা, তেতিয়া আৰু কণ্ডিশ্যন ভাল হ'ল হেল্থ। 2000 নেশ্যনেল ফেমিলি হেল্থ ছাৰ্ভে 5 আৰু 6ৰ ডেটাটোৱে ট্ৰিপল চেলেঞ্জ ৰিকগনাইজ কৰিলে, আৰু বৰ্তমান আমি এইটো কণ্ডিশ্যন পাইছোহি। এতিয়া লজিকেল আৰু ফিলচফিকেল বেছত ডেভেলপমেণ্ট এজ ট্ৰান্সফৰ্মেশ্যন নট কিয়ৰ। আণ্ডাৰলাইং লজিকটোৱে হৈছে ডেভেলপমেণ্টে অকল প্ৰব্লেম ইৰেজ নকৰে, ই মৰ্ফ কৰে এবছলিউট ডিপ্ৰাইভেশ্যন টু ৰিলেটিভ ডিপ্ৰাইভেশ্যন, এক্সক্লুশ্যন টু নিউ ফৰ্ম অফ ভালনাৰেবিলিটি। এক্সক্লুশ্যন আছিলে, এতিয়া নতুন ফৰ্ম অফ ভালনাৰেবিলিটি আহিলে। কনচেপচুৱেলি এইটো এলাইন হয় আমাৰ্ত্য চেন্সৰ কেপাবিলিটি এপ্ৰ'চটোৰ লগত। কিছুমান কেপেবিলিটি যেনেকৈ ফাইনেন্সিয়েল এক্সেছ যদি এক্সপাণ্ড হয়, এইবিলাক এক্সপাণ্ড হৈছে, কিন্তু নতুন কেপেবিলিটি ডিপ্ৰাইভেশ্যন হৈছে, যেনেকৈ এবিলিটি টু লিভ এ হেল্ডি লাইফ এমিডছ অবছজেনিক এনভাইৰনমেণ্ট, অবেচিটি, মানে এনেকুৱা ধৰণৰ অবেচিটি এনভাইৰনমেণ্ট এটা সময়ত হেল্ডি লাইফ এটা লিভ কৰিবৰ কাৰণে এবিলিটি হোৱা নাই। ষ্টেট ৰেছপনচিবিলিটি এণ্ড ছ'চিয়েলাইজেশ্যন অফ ৰিস্ক, ইম্পেক্ট অফ ফিলচফিকেল কমিটমেণ্ট টু দ্য আইডিয়া ডেট হেল্থ ৰিস্ক শুড বি পাৰ্চিয়েলি ছ'চিয়েলাইজ থ্ৰু পাব্লিক মানি, নট লেফ্ট এজ পিউৰলি প্ৰাইভেট বাৰ্ডেন। ইঞ্চুৰেঞ্চ স্কিম, পাব্লিক প্ৰভিজনিং আৰ চিন এজ এন ইনষ্ট্ৰুমেণ্ট অফ ডিষ্ট্ৰিবিউটিভ জাষ্টিছ, ৰিডিউচিং দ্য মৰেল আৰ্বিট্ৰেৰিনেছ অফ বিং ruined by illness due to birth circumstances or income level. Agency, especially women agency as foundation
professional হয় argument to treats কৰিছে women of control over finance আৰু access to information foundational building blocks হয় development rather than mere welfare on ইয়াতে multidimensional analysis ত যদি আমি চাওঁ social dimension transformation of patriarchal structure যিহেতু উইমেনৰ বেংক একাউণ্টৰ এক্সেছটো ডাইৰেক্টলি তেওঁলোকে এক্সেছ পাইছে ইয়াৰ ফলত যি ট্ৰেডিশ্যনেল হাউচ হোল্ড ফাইনেন্সিয়েল কণ্ট্ৰল আছিল সেইটোক চেলেঞ্জ কৰিছে ইকুৱেলিটি আহিছে আৰ্বানাইজেশ্যন অফ ৰুৰেল লাইফষ্টাইল এতিয়া লাহেকৈ ৰেপিড স্প্ৰেড হৈছে আল্ট্ৰা প্ৰচেছ ফুড ছিষ্টেমটো আমাৰ আৰ্বান ৰুৰেল এৰিয়ালৈ গুচি গৈছে পলিটিকেল ডাইমেনশ্যনত ইলেক্টৰেল পাৱাৰ অফ ৱেলফেয়াৰ পলিটিক্স এতিয়া লাহেকৈ ছাকচেছন অফ যি এক্সপানশ্যন অফ হেল্থ কেয়াৰ ইঞ্চুৰেঞ্চ ডাইৰেক্ট বেনিফিট ট্ৰান্সফাৰে ডেমনষ্ট্ৰেট কৰিছে কি ধৰণে ৱেলফেয়াৰ ডেলিভাৰী চেন্ট্ৰেল ফ'কাছ হয় পলিটিকেল পাৰ্টিজ বিলাকৰ টাৰ্ণিং হেল্থ এণ্ড ফাইনেন্সিয়েল ইনক্লুজন ইনটু কি ইলেক্টৰেল কমিটমেণ্ট লিগেল ডাইমেনশ্যনৰ ৰাইট টু হেল্থ এটা কি হয় কম্পনেণ্ট হয় আৰ্টিকল 21ৰ ৰেগুলেটৰী গেপছ ইন মেডিকেল প্ৰেক্টিচেছ লেক অফ ষ্ট্ৰিক্ট লিগেল এনফৰ্চমেণ্ট ফৰ ক্লিনিকেল ষ্টেণ্ডাৰ্ড স্পেচিয়েলি ৰিগাৰ্ডিং হাই চি ছেকশ্যন ৰেটছ ইন প্ৰাইভেট ছেক্টৰ হাইলাইটছ ক্লিয়াৰ এণ্ড নীড ফৰ ষ্ট্ৰংগাৰ লেজিছলেটিভ অভাৰচাইট এতিয়া ঠিক তেনেকুৱা ধৰণে ইণ্টাৰনেশ্যনেল ডাইমেনশ্যনত এলাইন হৈছে ছাষ্টেইনেবল ডেভেলপমেণ্ট গ'লৰ লগত আমাৰ কোনটো SDG 3 লগত গুড হেল্থ ৱেলবিং SDG 5ৰ লগত জেণ্ডাৰ ইকুৱেলিটি SDG 10ৰ লগত ৰিডিউচ ইন ইকুৱেলিটি লাৰ্ণিং ফ্ৰম ৰিজনেল পিয়াৰ্ছ আৰু লগতে প্ৰডাক্টিভিটি লছ অফ দ্য ডেমোগ্ৰাফিক ডিভিডেণ্ড ইউথফুল যি ৱৰ্ক ফ'ৰ্চ হয় ডিলিং কিহৰ ওপৰত কয় অনছেট ডায়েবেটিক্স হাইপাৰ টেনশ্যন কাৰ্ডিঅ'ভাস্কুলাৰ ইছ্যুৱে ৰিস্ক কৰিব আমাৰ কিহত ডেমোগ্ৰাফিক ডিভিডেণ্ডটো ইকনমিকেলি বেনিফিটছ হোৱালৈকে এইটো ৰিস্ক হ'ব পাৰে এনেকুৱা ধৰণৰ যদি বেমাৰ আজাৰ আমাৰ লগত থাকি যায় এতিয়া লিংকেজেছ দিয়া আছে NCERT UPSC চিলেবাছ ৱে ফৰৱাৰ্ড ষ্ট্ৰাকচাৰেল অভাৰহল অফ ফ্ৰণ্ট অফ পেক লেভেল একশ্যনেবল পলিচি ইমপ্লিমেণ্ট কৰিব লাগে মেণ্ডেটৰী ইজি টু আণ্ডাৰষ্টেণ্ড ৱাৰ্ণিং লেভেল আল্ট্ৰা প্ৰচেছ ফুডত হাই চুগাৰ চল্ট চেচুৰেটেড ফেটছ এইবোৰ ৱাৰ্ণিং দিব লাগিব আৰু লগতে এইটো হেল্প কৰিব কনজিউমাৰ মেক ইনফৰ্ম চইচেছ আপগ্ৰেড কৰিব লাগিব প্ৰাইমেৰী হেল্থ কনচাৰ্ণ এণ্ড টু ৱেলনেছ একশ্যনেবল পলিচি কি হয় এক্সপাণ্ড কৰিব লাগিব কেপেবিলিটি অফ এক্সিষ্টিং হেল্থ এণ্ড ৱেলনেছ চেণ্টাৰ টু প্ৰভাইড ৰেগুলাৰ স্ক্ৰিনিং ফৰ নন কমিউনিকেবল ডিজিজ যাতে সোনকালে ডিটেক্ট হয় ঠিক তেনেকুৱা ধৰণে ইণ্টিগ্ৰেট কৰিব লাগিব এক্টিভ আৰ্বান আৰু ৰুৰেল ডিজাইন প্লানিং ইয়াতে PYQ দিয়া আছে আৰ্টিকেলটোৰ লগত ৰিলেটেড এইবাৰ আহিছো নেক্সট আৰ্টিকেলটো চাৰ্ক এম্পাৱাৰ্ছ দিল্লী এমিডছ গ্ল'বেল টাৰ্মইল এতিয়া ইয়াতে 18গৰাকীয়ে মেনশ্যন কৰিছে যে চাৰ্কক আকৌ ৰিভাইভ কৰিবৰ কাৰণে সময় আহি পৰিছে চাৰ্ক যিহেতু এটা ৰিজনেল গ্ৰুপিং হয় আৰু যি মিনিলেটাৰেল গ্ৰুপছ হয় সেই মিনিলেটাৰেল গ্ৰুপছবিলাকৰ এতিয়া কি হৈছে ৰেলিভেঞ্চটো অকণমান কমি গৈছে যেনেকৈ কোৱাডৰ এতিয়া গুৰুত্ব নাইকিয়া হৈছে কাৰণ আমেৰিকাই ইয়াক কি নকৰা হৈছে ইয়াক ইম্পৰ্টেঞ্চ নিদিয়া হৈছে ৰেলিভেঞ্চ নহয় নিচিনা দেখুওৱা হৈ গৈছে ব্ৰিক্স যদিও বাঢ়িছে তথাপিতো যেনেকুৱা ধৰণে কি হ'ব লাগিছিল ইয়াৰ পৰা আমাৰ প্ৰফিট হ'ব লাগিছিল সেইটো হোৱা নাই ঠিক তেনেকুৱা ধৰণে বাকী ইনষ্টিটিউট বাকী অৰ্গেনাইজেশ্যন বিলাকো কি হৈছে গ্ল'বেল ইনষ্টেবিলিটিৰ কাৰণে ইয়াৰ ষ্টল হৈ আছে আৰু গতিকে চাৰ্কৰ নিচিনা যিটো অৰ্গেনাইজেশ্যন হয় সেই অৰ্গেনাইজেশ্যনটো আমি কি কৰিব লাগে ৰিভাইভ কৰিব লাগে বুলি 18গৰাকীয়ে মেনশ্যন কৰিছে চাৰ্ক মানে কি চাউথ এছিয়ান এছ'চিয়েশ্যন ফৰ ৰিজনেল কোঅপাৰেশ্যন 1985ত এষ্টাব্লিছ হৈছিল 8খন চাউথ এছিয়ান নেশ্যনৰ দ্বাৰা এইটো এইম কৰে প্ৰমোট কৰিবৰ কাৰণে ইকনমিক ছ'চিয়েল কালচাৰেল কোঅপাৰেশ্যন মিনিলেটাৰেলিজম মানে ইণ্টাৰনেশ্যনেল কোঅপাৰেশ্যন য'ত স্মল মেম্বাৰ কাণ্ট্ৰিজবিলাকে একলগ হৈ পিনি স্পেচিফিক ইছ্যুৰ ওপৰত কাম কৰে এতিয়া কি হয় কোৱাড্ৰিলেটাৰেল চিকিউৰিটি ডায়লগ ইয়াত ইণ্ডিয়া USA জাপান অষ্ট্ৰেলিয়াৰ আছে IMSEC ইণ্ডিয়া মিডল ইষ্ট ইউৰোপ ইকনমিক কৰিডৰ ইণ্টাৰনেশ্যনেল নৰ্থ চাউথ ট্ৰানজিশ্যন কৰিডৰ এইবিলাক এতিয়া কি হৈ গৈছে কাম মানে ইয়াৰ যেনেকুৱা ধৰণে কাম কৰিব লাগে সেনেকুৱা ধৰণে কাম কৰিব পৰা নাই মেইন আৰ্গুমেণ্টটো যিহেতু কৈছোৱে ভালনাৰেবিলিটি অফ গ্ল'বেল মিনিলেটাৰেলিজম বুলি কৈছে ফৰেন পলিচি পাইভট অভাৰ লাষ্ট ডিকেট ৰেষ্টেড হেভিলি মিনিলেটাৰেল ফ্ৰেমৱৰ্কৰ ওপৰত চাছিল যেনেকৈ কোৱাড ইণ্ডিয়া মিডল ইষ্ট ইউৰোপ ইকনমিক কৰিডৰ I2U2 ক'ৰ আৰ্গুমেণ্ট হৈছে যে এই গ্ল'বেল বেল্টছবিলাক ডিপেণ্ড হৈ আছিল ভেৰিয়েবল এণ্টায়াৰলি বেয়ন ইণ্ডিয়াছ এতিয়া কি হৈছে ইয়াৰ আমি কি কৰিব নোৱাৰোঁ ইণ্ডিয়াৰ বেয়ন কণ্ট্ৰলত আছে এইটো যি কণ্ডিশ্যন চলি আছে যেনেকৈ IMEC এতিয়া ৱেষ্টত যিটো মিডল ইষ্টত এতিয়া যি ইৰাণৰ যিখন যুদ্ধ হৈ আছে ইৰাণ বা USA ইয়াৰ ফলত এই প্ৰজেক্টটো এতিয়া ষ্টল হৈ আছে I2U2 ইমান গুৰুত্ব নিদিয়া হৈছে
এতিয়া কি হৈছে আমেৰিকাৰ যিটো ফৰেন পলিচি সেইটো আনপ্ৰেডিক্টেবল হৈ গৈছে লিডাৰ সামিট ফেচ ডিসৰাপশন যেতিয়া শ্বিফ্ট হৈছে ৱাশ্বিংটন সিগনেল উইলিংনেছ টু বাৰ্গেন ডাইৰেক্টলি উইথ বেইজিঙৰ লগত মিলিটাৰিলেটাৰেল ইকনমিক কৰিডৰ্ছ যেনেকৈ ইণ্টাৰনেশ্যনেল নৰ্থ চাউথ ট্ৰান্সপৰ্ট কৰিডৰ হাইলি ভালনাৰেবল হয় ভলেটাইল ৰিজনেল চিকিউৰিটি কণ্ডিশ্যন আছে এনেকুৱা সময়ত আমি এতিয়া এই মিলিলেটাৰেল ব্লকৰ ওপৰত ডিপেণ্ড কৰিব নোৱাৰো ষ্ট্ৰেটেজিক অটনমি অফ এ ৰিজনেল ব্লক সাৰ্কৰ যেতিয়া ৰিভাইভেল হৈ যাব ইয়াত কি হ'ব ষ্ট্ৰেটেজিক অটনমি এটা আহিব ৰিকুৱায়াৰ্ছ নো এক্সটাৰ্নেল গ্যাৰেণ্টি ইয়াত নালাগে যিহেতু সাৰ্ক হিষ্টৰিকেলি আমি কিহৰ ওপৰত ডিফিকাল্ট ফৰাম টু নেভিগেট ৰিমেইনছ এৰেনা হুৱেৰ ইণ্ডিয়া পজেছ নেচাৰেল জিঅ'গ্ৰাফিক ইকনমিক এণ্ড মিলিটাৰী প্ৰাইমেচি আৰু ৰিভাইভ যদি কৰে নিউ দিল্লী এই প্লেটফৰ্মটো এতিয়া ইণ্ডিয়াই ডাইৰেক্টলি এংগেজ হ'ব পাৰিব নিজৰ প্ৰায়ৰিটিবিলাকক ইয়াতে গুৰুত্ব দিয়াব পাৰিব ডিনাইং চাইনাই এ ছভাৰেইন ফ্ৰী ৰান During long paralysis of institutional regionalism in South Asia, adversary sectors aggressively expand কৰিছে তেওঁলোকৰ footprint, Chinese ports, infrastructure investment, dual use logistic facilities systematically reach কৰিছে nearly every South Asian capital. Revive and functional regional grouping will not এতিয়া magically evict কৰিব নোৱাৰে Chinese capital from region. However, establish কৰিব collective institutional mechanism এটা য'ত South Asian nationে deliberate on the terms of their engagement with external powers লগত historical evaluation trajectory of regionalism in South Asia highlight কৰে clear tension between economic potential deep seated bilateral political rivalries 1985 SARC দেখিলো 2004 যদি আমি চাওঁ South Asian Free Trade Agreement signed হল 12 SARC summit ইছলামাবাদত হল entered into force 2006 high 2014 India signal কৰিলে massive diplomatic commitment to the region কিয় সাৰ্কৰ প্ৰত্যেকজন হেডকে প্ৰাইম মিনিষ্টাৰ সুৱেৰিং ইন চেৰিমনীত মাতিছিলে কিন্তু উৰি এটেক হ'ল তাৰ পিছতে মিনিলেটাৰিলিজমৰ ওপৰত ইণ্ডিয়াই গুৰুত্ব দিব ধৰিলে লজিকেল আৰু ফিলচফিকেল বেছটো যদি চাওঁ ইনষ্ট্ৰুমেণ্টেল ৰিয়েচনেলিটি অফ ফৰেন পলিচি ইয়াতে ইনষ্ট্ৰুমেণ্টটো ৰেষ্ট হৈ আছে হেভিলি মিনছ এণ্ড ৰিজনিং ইনষ্টিটিউশ্যন আৰ ইনষ্ট্ৰুমেণ্ট নট অবজেক্ট অফ লয়েলিটি যদি সাৰ্কে হেল্প কৰিব পাৰে মেনেজ কৰিবৰ কাৰণে চাইনাৰ ৰাইজটো structure regional engagement আৰু support economic integration to কি হয় more reliably than volatile militarist গতিকে ৰেচনেল পলিচিয়ে কিহত ইনভেষ্ট কৰিব লাগে এই সাৰ্কত ৰিগাৰ্ডলেছ অফ পাষ্ট ফ্ৰাষ্ট্ৰেশ্যনত গুৰুত্ব দিব নালাগে ৰিয়েলিষ্ট আণ্ডাৰলাইং উইথ এ ৰিজনেল অভাৰলে ৰিয়েলিষ্ট ৰিকগনিশ্যন এটা আছে যে পাৱাৰ ইনফ্লুৱেঞ্চ আৰু ষ্ট্ৰেটেজিক ডিনাইল অফ ৰাইভেল বিশেষকৈ চাইনা টু চেণ্ট্ৰেল হয় গতিকে সাৰ্কে ভিউ কৰে not as a moral project but as a tool of regional order আৰু balance হিচাপে এইটোৱে গতিকে এই কম্বিনেশ্যনটোৱে ৰিজনেলিষ্ট থিংকিং এ বিলিভ ডেট শ্বেয়াৰ্ড জিঅ'গ্ৰাফি ইণ্টাৰডিপেণ্ডেঞ্চ এণ্ড কমন ভালনাৰেবিলিটি মেক্স কালেক্টিভ ইনষ্টিটিউশ্যন নেচেচাৰী ইয়াতে ছ'চিয়েল ডাইমেনশ্যনত যদি আমি চাওঁ শ্বেয়াৰ্ড কালচাৰেল কণ্টিগুইটি এতিয়া চাউথ এছিয়াৰ যিকেইখন কাণ্ট্ৰি হয় হিষ্টৰিকেলি লিংগুইষ্টিক কালচাৰেলি টাই হৈ আছে গতিকে ৰিভাইভ যদি কয় ৰিজনেল ইনষ্টিটিউশ্যনটোৱে প্ৰভাইড কৰিব ষ্ট্ৰাকচাৰেল ফ্ৰেমৱৰ্ক এটা পিপল টু পিপল এক্সচেঞ্জৰ কাৰণে একাডেমিক কোলাবৰেশ্যনৰ কাৰণে টুৰিজমত ইয়াৰ ভাল ইম্পেক্ট পৰিব ছফ্ট এণ্ড হাৰ্ড এণ্ড পলিটিকেল বাউণ্ডাৰীজ ভালনাৰেবিলিটি অফ বৰ্ডাৰ লেন্স বৰ্ডাৰ ৰিজনছ অফ চাউথ এছিয়া কি বিয়াৰ কৰে ডাইৰেক্ট ইকনমিক আৰু ছ'চিয়েল বাৰ্ণ্ড অফ পলিটিকেল গ্ৰীড লগ গতিকে ৰিঅপেন যদি কৰে ক্ৰছ বৰ্ডাৰ ৰিজনেল ইণ্টাৰেকশ্যন এটা ট্ৰান্সফৰ্ম কৰিব মাৰ্জিনেলাইজ লেণ্ডলক বৰ্ডাৰ জোনছ ইনটু পাইভট হাব অফ ইকনমিক এক্টিভিটি ঠিক তেনেকুৱা ধৰণে পলিটিকেল ডাইমেনশ্যনত ছ'ভাৰেইন এনজাইটি অফ স্মলাৰ ষ্টেট সৰু সৰু ষ্টেটবিলাকৰ এনজাইটি থাকে স্মলাৰ নেইবাৰ্ছে ফ্ৰিকুৱেণ্টলি এক্সপেৰিয়েঞ্চ কৰে ইণ্টেন্স এনজাইটি ৰিগাৰ্ডিং ইণ্ডিয়াছ মেছিভ ষ্ট্ৰাকচাৰেল এচিমেট্ৰিক চাইজ গতিকে ফাংচনেল মাল্টিলেটাৰেল ফোৰামে হেল্প কৰিব লেভেল প্লেইং ফিল্ড এটা দিব অফাৰ কৰিব এই নেশ্যনছবিলাকক ইনষ্টিটিউচনেল প্লেটফৰ্ম য'ত নেকি তেওঁলোকৰ ভইচবিলাকৰ ইকুৱেল ৱেইট থাকিব ঠিক তেনেকুৱা ধৰণে লিগেল আৰু এথিকেল ডাইমেনশ্যনৰ ৰিজিডিটি অফ আৰ্টিকল 10 সাৰ্কৰ চাৰ্টাৰ 10 লিগেল আৰ্কিটেকচাৰ কণ্টেইন কৰে ডাবল এজ শ্বৰ্ড আৰ্টিকল 10 এক্সপ্লিচিটলি বাৰ কৰে বাইলেটাৰেল এণ্ড কণ্টেনচিয়াছ ইছ্যুজ ফ্ৰম এজেণ্ডাছ এতিয়া কাউণ্টাৰ এনচাৰ্কলমেণ্ট গ্ল'বেল ষ্ট্ৰেটেজিক পাৰ্চপেক্টিভৰ ফালৰ পৰা যদি চাওঁ পেৰালাইজ ৰিজনেল আৰ্কিটেকচাৰ এলাউ কৰে এক্সটাৰ্নেল এডভাৰ্জাৰিজবিলাকক চিপ এৱে এট ইণ্ডিয়াছ ট্ৰেডিশ্যনেল স্পেয়াৰ্ছ অফ ইনফ্লুৱেঞ্চ এতিয়া ইয়াতে এনচিআৰটি লিংকেজেছ দি আছে UPSC চিলেবাছ ৱে ফৰৱাৰ্ডত যদি আমি চাওঁ ডিপলিটিচাইজ কৰিব লাগিব সাৰ্কক আৰু লিভাৰেজ চাব ৰিজনেলিজম উইদিন সাৰ্ক
propose a new SARC economic impact যাতে ইকনমিক কাম কৰিবলৈ ভাল হয় establish কৰিব লাগিব institutional China policy for SARC create কৰিব লাগিব track to diplomacy council ইয়াতে PYQ দিয়া আছে এবাৰ আহিছো next হেখৰ আমাৰ আৰ্টিকেলটোলৈ from borderland to India's strategic resource frontier ইয়াতে অথৰ গৰাকীয়ে উল্লেখ কৰিছে যে আৰ্গুমেন্টটো হৈছে যে strategic shift আহিছে নৰ্থ ইষ্টাৰ্ণ ষ্টেট কিখনলৈ নমেনক্লেচাৰক লৈ প্ৰথমতে হৈছে যে প্ৰথমতে কি হৈছিল আফটাৰ ইণ্ডিপেণ্ডেন্স নেশ্যনেল ডিসকোৰ্চটো কিহৰ ওপৰত চাৰাউণ্ড হৈছিল নৰ্থ ইষ্ট ইণ্ডিয়াক তেওঁলোকে বিশেষকৈ চাইছিল বা এনেকুৱা ধৰণৰ ভকেবুলাৰী ইউজ কৰিছিল টেৰিটৰিয়েল মেনেজমেণ্ট কাউণ্টাৰ ইনচাৰ্জেঞ্চি বৰ্ডাৰ চিকিউৰিটি স্ট্ৰেটেজিকেলি ইম্পৰ্টেণ্ট এই শব্দবিলাক ইম্পৰ্টেণ্ট গুৰুত্ব দিয়া হৈছিল ইউজ কৰা হৈছিল ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেণ্ট গতিকে হিষ্টৰিকেলি ট্ৰিট কৰা হৈছিল ফেচিলিটেট কৰিবৰ কাৰণে ট্ৰুপ মুভমেণ্টক বা আমাৰ বৰ্ডাৰ সিকিউৰ কৰিবৰ কাৰণে কিন্তু এইটো টুডে আমি দেখিছো যে পেৰাডাইগম শিফট এটা হৈছে অফিচিয়েলি কেৰেক্টাৰাইজেশ্যন অফ ষ্টেট লাইক যেনেকৈ মণিপুৰক এতিয়া মিনাৰেল ফ্ৰণ্টিয়াৰ হিচাপে চায় অৰুণাচল প্ৰদেশক ৰিচৰ্চ ৰিচ ফ্ৰণ্টিয়াৰ হিচাপে চায় ঠিক তেনেকুৱা ধৰণে পাহাৰৰ এৰিয়াবিলাকক এতিয়ালৈকে কি কৰিব নোৱাৰা এক্সপ্ল'ৰ কৰা নাই কিন্তু হিলৰ তলত আমাৰ ৰিচৰ্চ আছে বুলি এনেকুৱা ধৰণৰ ৱৰ্ডবিলাক ইউজ কৰা দেখা গৈছে গতিকে এইটোৱে ট্ৰানজিশ্যন কৰিছে চেনচিটিভ জিঅ'গ্ৰাফিকেল বাফাৰ ইনটু এ ভাইটেল ইকনমিক ইঞ্জিন হিচাপে এতিয়া ড্ৰাইভিং ফ'ৰ্চটো কি হয় ক্লিন এনাৰ্জি ছাপ্লাই চেইন ভালনাৰেবিলিটি ইণ্ডিয়াৰ ডমেষ্টিক ট্ৰানজিশ্যন কিহলৈ হৈ আছে ইলেক্ট্ৰিক মোবিলিটি ছেমিকণ্ডাক্টৰ মেনুফেকচাৰিং ৰিনিউৱেবল এনাৰ্জি গতিকে হাইলি ডিপেণ্ড হৈ আছে ইম্পৰ্ট ফৰ ক্ৰিটিকেল এলিমেণ্টছ লাইক লিথিয়াম নিকেল গ্ৰেফাইট কোবাল গতিকে এনেকুৱা ধৰণৰ গ্ল'বেল ৰিচৰ্চ নেশ্যনেলিজমৰ যিটো ৰাইজ হৈছে আৰু ছাপ্লাই চেইনৰ চকত ডমেষ্টিক ডিপজিটছে core national security priority পাইছে এতিয়া স্কেল আপ কৰা দেখা গৈছে এক্সপ্লোৰেশ্যন প্ৰজেক্টছ বাই এজেন্সিজ লাইক জিঅ'লজিকেল সাৰ্ভে অফ ইণ্ডিয়া য'ত এক্ৰছ নৰ্থ ইষ্টাৰ্ণ ষ্টেট এইটো ৰিফ্লেক্ট কৰে আৰ্জেণ্ট ষ্টেট ইম্পাৰেটিভ টু ডি ৰিস্ক ইজ ইণ্ডাষ্ট্ৰিয়েল ছাপ্লাই চেইন যিহেতু এতিয়া বুজিছে যে নৰ্থ ইষ্টত কি আছে এনেকুৱা ধৰণৰ ক্ৰিটিকেল মিনাৰেলছো পোৱা যায় কনফ্লিক্ট অফ ইমাজিনাৰিজ ষ্টেটৰ ভিউটো কি হয় চিজ দ্য হিলছ এণ্ড ভেলিজ ৰিপজিটৰিজ অফ ছাব ছাৰ্ফেচ নেশ্যনেল ৱেল্থ এইটো মাষ্ট বি এক্সট্ৰেক্ট কৰিব লাগে সাৰ্ভ কৰিবৰ কাৰণে মেক্ৰ' লেভেল গ্ৰেটাৰ কমন গুড লোকেল ভিউটো হৈছে তেওঁলোকে একজেক্ট geographies as dense, deeply historical social spaces য'ত নেকি land intricately কিহৰ লগত টাইড হৈ আছে indigenous identity লগত political autonomy লগত গতিকে অথৰগৰাকীয়ে কৈছে যে নৰ্থ ইষ্টক এতিয়া এইবিলাক বস্তুৰ ওপৰতো চাব লাগিব যে কেনেকুৱা ধৰণৰ কালচাৰটো গুৰুত্ব দিব লাগিব ট্ৰাইবেল সকলৰ তেওঁলোকৰ ট্ৰেডিশ্যনত গুৰুত্ব দিব লাগিব কাউণ্টাৰ নেৰেটিভ এণ্ড ৰিজনেল ভালনাৰেবিলিটি যেতিয়া ৰিচৰ্চ ডেভেলপমেণ্টে প্ৰমিছ কৰে ইকনমিক গ্ৰথ ইনফ্ৰাষ্ট্ৰাকচাৰ লোকেল এমপ্লয়মেণ্ট ইট এণ্টাৰ্ছ এ landscape marked by historical trust deficit and active political conflict. In spaces experience কি কৰে ethnic polarization or institutional fragility. গতিকে large scale land acquisition for mining can be interpreted by local communities as structural alienation. এইটো টাৰ্ণ কৰিব পাৰে economic opportunities into new sites of socio-political friction. হিষ্টৰিকেল ইভালুৱেশ্যন যদি আমি এই টপিকটোৰ চাওঁ তেন্তে দেখিম যে কলনিয়েল পেৰিয়ডৰ টাইমত ট্ৰিটি অফ ইয়াণ্ডেবু হৈছিলে ব্ৰিটিছ এম্পায়াৰে এনকাউণ্টাৰ কৰিছিল হাইলি ডাইভাৰ্ছ নিউ ষ্টেট স্পেচ কলনিয়েল ষ্টেটে ৰেপিডলি কাৰ্ভ আউট এক্সট্ৰেক্টিভ এনক্লেভছ ফৰ টি প্লান্টেশ্যন টিম্বাৰ অইল এইবোৰৰ ওপৰত গুৰুত্ব দিছিল কিন্তু বেংগল ইষ্টাৰ্ণ ফ্ৰণ্টিয়াৰ ৰেগুলেশ্যন অফ 1873 দ্বাৰা ইনাৰ লাইন পলিচিও আনিছিল পষ্ট ইণ্ডিপেণ্ডেন্সত ইৰা অফ চিকিউৰিটাইজেশ্যন জিঅ'পলিটিক্স অফ পাৰ্টিশ্যন ফিজিকেলি আইচলেট কৰিলে নৰ্থ ইষ্টক লাহেকৈ অকল 22 কিলোমিটাৰ চিলিগুৰি কৰিডৰ দ্বাৰা কানেক্ট কৰিব পৰা হ'ল এথনো নেশ্যনেলিষ্ট ইনচাৰ্জেঞ্চিছ আমি দেখিলোঁ টাৰ্ণ অফ চেঞ্চুৰী কানেক্টিভিটি পেৰাডাইগাম যেনেকৈ লাহেকৈ লুক ইষ্ট পলিচিক এক্ট ইষ্ট পলিচি আনিলে তেতিয়াৰ পৰা নৰ্থ ইষ্টক গেটৱে অফ ট্ৰেড বা গেটৱে অফ চাউথ ইষ্ট এছিয়া হিচাপে চোৱা গ'ল আৰু বৰ্তমান আমি ষ্ট্ৰেটেজিক মিনাৰেল পোষ্ট দেখিছোঁ ছ'চিয়েল ডাইমেনশ্যনত আইডেণ্টিটি আৰু টেৰিটৰিয়েলিটি ট্ৰাইবেল ছ'চাইটি লেণ্ড বেডৰক হয় ছ'চিয়েল অৰ্গেনাইজেশ্যনৰ গতিকে লাৰ্জ স্কেল মাইনিং অপাৰেশ্যনে ডিষ্টাৰ্ব কৰিব পাৰে ট্ৰেডিশ্যনেল লেণ্ড ইউজ পেটাৰ্ণটো ডেম'গ্ৰাফিক এনজাইটি হ'ব পাৰে পলিটিকেল ডাইমেনশ্যনত ষ্ট্ৰেইন অন এচিমেট্ৰিক ফেডাৰেলিজম ৰেপিড টপ ডাউন মিনাৰেল পোষ্টে টেষ্ট কৰিব পাৰে ৰিলেশ্যনশ্বিপ বিটুইন চেণ্ট্ৰেল গভৰ্ণমেণ্ট আৰু ৰিজনেল এডমিনিষ্ট্ৰেটৰ্ছৰ ইকনমিক ডাইমেনশ্যনৰ ৰিস্ক অফ ৰিচৰ্চ কাৰ্চ এটা আছে যিহেতু ৰিচৰ্চ য'তে থাকে তাতে জেগাটো কি হৈ যায় ইকনমিকেলি ডেভেলপ হ'ব নোৱাৰে আনইভেন ইকনমিক ইনফ্ৰাষ্ট্ৰাকচাৰ বিল্ডিং হেভি ৰেলৱে ইণ্ডাষ্ট্ৰিয়েল ফ্ৰেট কৰিডৰ চনলি টু ট্ৰান্সপৰ্ট ৰ অৰ্ছ
Out of region can reproduce historical pattern of internal dependency rather than fostering diverse local industry. গতিকে local industry কি কৰিব লাগিব গুৰুত্ব দিব লাগিব ডেভেলপ কৰিবলৈ এনচিআৰটি লিংকেজেছ ইউপিএছচি চিলেবাছ ৰিফ্ৰেম কৰিব লাগিব নেৰেটিভ বেয়ণ্ড ফ্ৰণ্টিয়াৰ ষ্ট্ৰেংথেন কৰিব লাগিব লিগেল ক্লিয়াৰিটি আৰু ৰেছপেক্ট কাষ্টমাৰী ৰিজনছক মেপ এণ্ড ৰিকগনাইজ কৰিব লাগিব কাষ্টমাৰী লেণ্ড ৰাইটছ ক্লিয়াৰলি ইনষ্টিটিউচনেলাইজ কৰিব লাগিব মিনিংফুল প্ৰায়ৰ কনচালটেশ্যন এণ্ড কনচেণ্ট যেনেকৈ কমিউনিটিজবিলাকৰ লগত বিল্ড কৰিব লাগিব লোকেল কেপাচিটি বিফৰ লাৰ্জ স্কেল মাইনিং এষ্টাব্লিছ কৰিব লাগিব ৰ'বাষ্ট এনভাইৰমেণ্টেল মনিটৰিং কনফ্লিক্ট ৰিজলিউশ্যন মেকানিজম প্ৰায়ৰিটাইজ কৰিব লাগিব ইকলজিকেল ছাষ্টেইনেবিলিটিক ইয়াতে PYQ দিয়া আছে আজিলৈ আমাৰ এডিটৰিয়েল এনালাইচিছ ইমানেই আছিল এনেকুৱা ধৰণৰ ভিডিঅ' চাই থাকিবৰ কাৰণে আপোনালোকে আমাৰ চেনেলটো ফ'ল' কৰিব শ্বেয়াৰ কৰিব ছাবস্ক্ৰাইব কৰিব ধন্যবাদ